নমস্কাৰ গুড মৰ্নিং সকলোকে সুপ্ৰভাত আৰু সকলোকে মোৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু ইয়াৰ ৰাতিপুৱা দৃশ্য ফালে পথাৰত ধান কাটিলে আৰু বতৰ বেয়া সেইকাৰণে ধান অলপ কেঁচাতে কাটি দিলে এফালে ৰ'দটো বহুত দিনৰ মূৰত আজি ওলাইছে আৰু ময়ো বহুত দিনৰ মূৰত আজি ভিডিঅ' কৰিবলৈ লৈছোঁ খুব বেছি ভাল লাগে ন এনেকুৱা পৰিৱেশত সেইকাৰণে বোলো অকণমান খোজকাঢ়িবলৈ যাওঁ বৰষুণো এৰিছে এতিয়া কালি পৰহি গোটেই বৰষুণ দিন ৰাত চিনহাকে বৰষুণ দিছে আৰু এতিয়া বোলো অকণমান এৰিছে সেইকাৰণে ৰ'দটো ওলোৱা দেখি অকণমান বোলো ৰাতিপুৱা খোজকাঢ়িবলৈ যাওঁ গোটেই পানী হৈ গৈছে ৰাস্তাবিলাকত ইফালে ধান মাৰি এনেকৈ থৈ দিছে বৰষুণ দি আছে ধানবিলাক নষ্ট হোৱাতকৈও কাটিয়ে পেলাইছে আৰু ঐ মাজতহে অকণমান আছেগৈ নেকি ইফালে এজনে ধান কাটি আছে দেখিছেনে আপোনালোকে আৰু এইফালে আছে অলপ কাটিবলৈ ইফালে কাটিলে আজিকালি প্ৰায় গাড়ীয়ে লগাই দিয়ে যে সেইকাৰণে সোনকালে হয় আৰু কিন্তু ভাল লাগে ন এই ধান কটা ধান ৰোৱা এইকেইটা দিন বহুত বেছি ভাল লাগে মোৰ কিন্তু ভাল লাগে আপোনালোকৰ কেনেকুৱা লাগে নাজানো বাৰু কিন্তু মোৰ খুব বেছি ভাল লাগে মোৰ গৈও ভাল লাগে পাৰোঁ নোৱাৰোঁ সেইটো ডাঙৰ কথা নহয় মোৰ কাৰণে যাবলৈ যায় যে ধান কাটোঁ বাৰু সেইখিনিয়ে ভাল লাগে আৰু পথাৰত ভাত খাই কি মজা লাগে আমাৰ বাৰু এতিয়া ধান এইখিনি হেৰি ধান মানে বড়ো ধান সেইকাৰণে কাটি দিছে আমাৰ বড়ো ধান নকৰে শালি ধানহে কৰে এইফালে আগতে কৰিছে আৰু দেখিছেনে কাটিলে এইফালেও কাটিলে ৰাস্তাটো দেখিছেনে ইমান পানী যাবলৈকে জেগা নোহোৱা হৈছে ইমান পানী এইফালে ধান মাৰি এনেকৈ থৈ দিছে গাড়ীয়ে মাৰে যে ইয়াতে মাইকী মানুহবিলাকে ইমান ধান কাটি নাথাকে ইয়াত মতা মানুহবিলাকে অকণমান পথাৰত লাগে আৰু এতিয়া অকণমান খোজকাঢ়ি লওঁ ইমান পানী দেখিছেনে যাবলৈকে ৰাস্তা নোহোৱা হৈছে কোনফালে যাওঁ কোনফালে নাযাওঁ লাগে তথাপিও মানে বৰষুণ যাক এৰা দেখি অকণমান বোলো গৈ আহোঁ আহি ঘৰ পাই গ'লোহি বহুত স্পীড খোজকাঢ়িলোঁ ভাগৰ লাগিছে এতিয়া আৰু ৰ'বলৈ সময় নাই কামখিনি কৰি লওঁ কি কাম আছে নিজৰ ভাগৰ লাগিছে মানুহ তেনেকৈ নাই আজি মোৰ অকণমান দেৰি হ'ল বাৰু যোৱা সেইকাৰণে মানুহবিলাক গ'ল তথাপি দুই এজনী লগ পাইছিলোঁ আৰু এতিয়া আহি ঘৰ পালোহি আৰু এই আমজোপা দেখিছেনে চৰাইবিলাকে গোটেই হেৰাই দিছে এতিয়া মেদাই কৰি দেখায় খাবলৈ নাপাব তলত গোটেই শুই আছে বেছিভাগ চৰাই খাই পেলাই চৰাই আছে বহুত বেছি চৰাই আছে তাৰপৰা আকৌ এইফালে অকণমান শাক পাচলি ছিঙিলোঁ বাৰীতে বৰমাই কৰিছে বাৰু তাৰে অকণমান ছিঙিলোঁ ভাল লাগে ন এনেকৈ ঘৰৰ মানে ফ্ৰেছ বস্তুবিলাক খাবলৈ পালে বহুত দিন তেনেকৈ খাব নোপোৱা নিচিনা হৈ গৈছোঁ ঘৰৰ পৰা যিহেতু বাহিৰত আছোঁ চাহ খাবৰ কাৰণে পুৰি দুখনমান বনাই লৈছিলেহে আহিলে নহয় বৰষুণ কাৰেণ্টটো গ'ল কি যে হৈ থাকে নহয় তো ওলাইছিলেহে এইকেইদিন বৰষুণ দি থকাৰ কাৰণে গোটেই বোকা হৈ আছিলে যে মই ভাবিলোঁ অকণমান সাৰি দিওঁ মুচি দিওঁ চফা কৰিছিলোঁহে আকৌ আহিলে নহয় বৰষুণ একদম কাপোৰ কাটিছে নাই আধা ভৰালোঁ আধা ইয়াতে থাকিলে ইমান বেছি বৰষুণ মানুহজন ওলাই গৈছিলে পানী আনিবলৈ তিতি এদাই হ'ল চাগে ৰাতিপুৱা গাটো ধুই আহি চাকিখন জ্বলাই লৈছোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে সকলোৰে ভাল হওক ভগৱানে সকলোকে ভালে কুশলে ৰাখক আৰু আজি গা ধোৱা অকণমান দেৰি হ'ল এইফালে মূৰটো ধুই ল'লোঁ বতৰ বহুত বেছি বেয়া তথাপিও ইটো সিটো কাম উলিয়াই লৈছিলোঁ ৰাতিপুৱাই সেইকাৰণে আজি গা ধোৱাটো অকণমান দেৰিয়ে হ'ল বৰষুণ দিনকেইটাত যে এনেই থকা হয় কিন্তু কামবিলাক নহয় সেইকাৰণে মানে যেতিয়া অকণমান ৰ'দটো ওলাই নহয় ইমানেই কাম ওলায় আৰু এতিয়া চাকি জ্বলাই হ'ল এতিয়া ভাত বনাওঁ আৰু টাইমটো চাওকচোন 11:15 হ'ল এতিয়া ভাতটো বহাবগৈ লাগিব ৰাতিপুৱা আকৌ ৰ'দটো ওলোৱা দেখি কামকেইটা উলিয়াই ল'লোঁ নহয় নকৰিলেও নহয় তাৰপৰা কৰি ল'লোঁ এইফালে মানুহজনক ক'লোঁ বোলো নহয় আপুনি চাহটো বনাই লওক তাৰপৰা তেওঁ চাহটো বনালে পিছে এইফালে পুৰি দুখনমানো বনালে এনেকৈ চাহটো খালোঁ তাৰপৰা গাটো ধুই আহি পিনি এইফালে মই মাছ ফ্ৰাই কৰি আছোঁ আপোনালোকে ভাত পানী খালেনে নাই আনকালেতো আমাৰ সোনকালে হৈ যায় পিছে আজি বন্ধ বাৰ সেইকাৰণে অকণমান দেৰি হ'ল এইফালে অকণমান সৰিয়হৰো তিয়াই লৈছোঁ এইফালে কিন্তু বেহৰ বুলিহে কয় তাৰপৰা অকণমান বিলাহী এনেকৈ বিলাহী আৰু সৰিয়হ দি বনাম আৰু আজি এটা বস্তু বনাইছোঁ এইটো হ'ল ছজিনা পাতৰ দালি মই আগতে খোৱা নাছিলোঁ বাৰু কিন্তু মানুহজনে ভাল পায় আৰু তেওঁ আগৰ পৰা খায় বোলে সেইকাৰণে খোৱালে এতিয়া আকৌ ময়ো ভাল পোৱা হৈছোঁ আপোনালোকে ভাল পায়নে নাপায় আৰু বা খাইছে নাই খোৱা জনাবচোন দেই
ৰাতিপুৱা বতৰটো অকমান ভাল কৰিছিলেহে মই দুদিনৰ কাপোৰ তিয়াই থৈ দিয়া আছিলে গোটেইখিনি তিয়াই মেলি ধুই আজৰি মেলি দিলো আহিলে নহয় বৰষুণ একদম বিৰাট ডাঙৰ বৰষুণ দিছে কি যে হ'ব আৰু বতৰটো আপোনালোকৰ ফালে বতৰ কেনেকুৱা মই ৰাতিপুৱা ভিডিঅ' দিছিলো ইমান ভাল লাগিছিলে ৰ'দ ওলাইছিলে তাৰপৰা কামবিলাক উলিয়াই ললো আকৌ আহি গ'ল বৰষুণ বৰ দিগদাৰ দিছে দেই বৰষুণ যাকে